স্বাগতম জানাইছো দেহি কিচেন এন্ড ব্লগৰ অন্য এটা ভিডিওলৈ আশা কৰিছো আপোনালোকৰ ভালে মোৰ ভালে বাৰু আৰু আমাৰ ডগিটো ভাল হৈছে ৰকিৰ গাটো অলপ ভাল হৈছে আৰু তাৰ গাটো বেয়া কাৰণে মই ভিডিও বনোৱা নাই আসলতে মনটো ভাল লাগি থকা নাই ভিডিও বনাবলৈ আৰু কফ যেহেতুকে হৈ আছিলে কফ হলে ফোনকালে হয় কিন্তু ভাল হওঁতে অলপ টাইম লাগে মানুহৰে হওক বা জীৱজন্তুৰে হওক লাহে লাহে ভাল পাইছে মেডিচিন দি থকা গৈছে অলপ অলপ আছেগৈ আৰু এতিয়া অলপ খেলিছে ধুলিছে ভাল লাগিছে আৰু খোৱা বোৱাটো অলপ কমাই দিলে সেইটো কাৰণে মই মানে টেনচনতে ভিডিঅ' বনোৱা নাই এইকেইদিন আৰু আজি অলপ ভাল হৈছে তাইৰ গাটো সেইটো কাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰিছো আৰু দিনটোত কি কি কৰোঁ আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ঘৰুৱা কাম কাজেৰে আৰু ব্লগটো কলকো যোৱা নহয় আৰু এবাৰ পূজা মোৰ গাত লগাই নাই পূজাৰ একো শ্বপিঙেই কৰা নাই মানে কি হ'ল তাক আনি লৈ মানে ইমানেই টেনচন হৈ গ'ল মানে সৰু ন বস্তুটোৱে সৰু তাৰ বয়স মাত্ৰ 40 দিন 45 দিন হৈছে সেইটো কাৰণে তাৰ গাটো বেয়া হৈ থাকিলে বহুত টেনচন হৈ থাকে সেইটো কাৰণে আমি ক'তো ওলায়েই যোৱা নাই ঘৰৰ পৰা তাৰ লগতে লাগি থকা হৈছে আৰু সকলোকে দুৰ্গা পূজাৰ বহুত বহুত শুভকামনা থাকিল মোৰ ফালৰ পৰা আৰু দিনটোত কি কি হয় আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো তেতিয়াহ'লে আৰু এয়া কাপোৰখিনি মেলি লওঁ গা ধোৱা সময় হ'ল কিন্তু কাপোৰবিলাক গোটাই থৈছিলোঁ এসোপামান কাপোৰ ধুই দিছোঁ ৰকিৰ কাপোৰো আছে আমাৰ কাপোৰো আছে ৰ'দ দিছে ৰ'দত মানে চকু মেলিব পৰা নাই ইমানেই ৰ'দ আৰু এখন তাৰ কাৰ্পেটখন শুকাওঁতে হাই গাইজ আৰু কাপোৰ কানিবিলাক মেলি থৈ আহিলোঁ ৰ'দ দিছে সেইটো কাৰণে কাপোৰ ধুই দিলোঁ তাৰ কাপোৰো মানে ৰকিৰ তলত পাৰি দিয়া কাপোৰবিলাকো ধুই দিলোঁ আৰু আমাৰ কাপোৰবিলাকো অলপ অলপ ধুলোঁ আৰু এতিয়া 9টা বাজি গ'ল তাৰ খাদ্য যোগাৰ কৰিব টাইম হৈ গ'ল আমি চাহ তাহো খালোঁ আৰু আজি উঠা অলপ দেৰিও হ'ল ৰাতি সি অলপ ডিষ্টাৰ্ব কৰে মানে উঠে ৰাতি এবাৰ সেইটো কাৰণে আমাৰ টোপনি ক্ষতি হোৱাৰ নিচিনা হৈছে আৰু এতিয়া তাৰ কাৰণে খাদ্য বনাওঁগৈ আৰু তাক খাদ্য দিয়া টাইম হৈ গৈছে আচলতে টাইমটো পাৰ হৈ গৈছে 9টা বজাতে দিয়া যায় আৰু 9টা 15 মান হ'ল সি এতিয়া তাৰ কাৰণে ৰেডি কৰোঁগৈ খাদ্য এয়া তাৰ কাৰণে খাদ্য যোগাৰ কৰিছোঁ আগৰ চেৰেক্সটো শেষ হ'ল অলপমান আছেগৈ আৰু পেডিগ্ৰী কেইটামান দিছোঁ পেডিগ্ৰী সি খাব নিবিচৰা হৈছে সেইটো কাৰণে এয়া তাৰ কাৰণে আৰু তাৰ কাৰণে ৰেডি কৰি থৈ আহিছোঁ পেডিগ্ৰী অলপ দিছোঁ সি মানে পেডিগ্ৰী নোখোৱা হৈছে কিয় জানো আগৰ এটা আছে পেডিগ্ৰী খাব বুলি আকৌ এটা লৈ আহিলোঁ আৰু সি চেৰেক্স খোৱা হৈছে মানে যোনদিনাখনৰ পৰা চেৰেক্স দিছোঁ আকৌ চেৰেক্সটো শেষ হ'ল এইটো আকৌ এটা নতুন চেৰেক্স আনিছোঁ কিয় জানো গাটো বেয়া কাৰণে নে কি নাজানো পেডিগ্ৰী প্ৰথম বহুত ভালকৈ খাইছিলে চেৰেক্সটো দিয়াৰ পৰা দেখোন চেৰেক্সে খায় পেডিগ্ৰীখিনি মানে নাখায় শেষলৈকে ভাল নাপায় ইমান মানে পেডিগ্ৰী কিহৰ কাৰণে জানো গাটো বেয়া হোৱাৰ কাৰণে নে বেয়াই পাইছে খায় নাজানো আৰু এতিয়া চেৰেক্সটো শেষ হৈ গ'ল আকৌ এটা চেৰেক্স আনিছোঁ চেৰেক্স 6 হয় এইটো আপেল ফ্লেভাৰ এইটো আনিছোঁ হিউমেনৰে হয় তথাপিও খুৱাব পাৰি বোলে ইমান মানে মিঠাটো নাই এইটো কাৰণে এইটো আনিছোঁ আৰু বেলেগ ফ্লেভাৰো পোৱা যায় এইবিলাক অনা নাই এইটোৱে আনিছোঁ জেনেৰেল আৰু এইটো পেডিগ্ৰী পাপ্পি আৰু এটা আছেই এইটো আকৌ খাব লাগিব বুলি এইটো আনিলোঁ কিন্তু সি নাখায় এতিয়া আকৌ চেৰেক্সে আনিবলগীয়া হৈছে পেডিগ্ৰীখিনি অলপ সময় গৰম পানীত দি থৈছোঁ তাৰপিছত চেৰেক্স অলপ দিম বেছি নিদিওঁ মিক্স কৰি দিছোঁ যাতে খায় সি পেডিগ্ৰীখিনিও পেডিগ্ৰীখিনি ইমান ভাল নোপোৱা হ'ল তথাপিও খোৱাবতো লাগিবই চেৰেক্সটো খুৱাই থাকিব নোৱাৰি সৰু কাৰণে চেৰেক্স দি থকা গৈছে ডাঙৰ হৈ আহিব যিহেতুকে পেডিগ্ৰী খুৱাবই লাগিব সেইটো কাৰণে অভ্যাসটো ৰাখিছোঁ আৰু দুয়োটাই মিক্স কৰি দি হাই গাইজ আৰু তাক খোৱালোঁ ভিডিঅ' নকৰিলোঁ আৰু তাৰ গাটো ইমান ভাল নহয় সেইটো কাৰণে খোৱাটো ভিডিঅ' নিদিওঁ বুলি ভাবিছোঁ আজি আৰু আবেলি সময়ত অলপ উলিয়াম খেলাম যেতিয়া দেখাম আপোনালোকক তাৰ স্বাস্থ্যটো কিন্তু একেবাৰে বেয়া হৈ গ'ল আগত প্ৰথম যেতিয়া ভিডিঅ' কৰিছোঁ তাতকৈও বেয়া হৈ গ'ল আৰু তাৰ পেলু হৈছে ডবাৰ্মিঙো কৰিব লাগে আৰু এণ্টিবায়'টিক দি থকাৰ কাৰণে কফটোৰ কাৰণে এণ্টিবায়'টিক দি থকা গৈছে আৰু এণ্টিবায়'টিক খাই থকাৰ কাৰণে মানে তাৰ লিভাৰটো অলপ কষ্ট পাইছে কিজানি মোৰ অনুমান সেইটো কাৰণে সি খাব বিচৰা নাই মানে আহাৰটো অলপ কমাই দিছে লিভাৰ চিৰাপ দি থকা গৈছে ভাল হ'ব আৰু লাহে লাহে আৰু এতিয়া মই বনাওঁগৈ চব্জি বনাওঁগৈ ভাত বনাওঁগৈ আৰু আপোনালোকক স্পেচিয়েল ৰেচিপি এটা দিম বুলি ভাবিছোঁ মানে ভেদাইলতা নৰসিংহ এনেকৈ গোটাই থৈছে মায়ে তাকে বনাওঁগৈ আৰু লোকেল মাছ আছে যোৱাকালি অনা হৈ আছিলে মাছখিনি ফ্ৰাই কৰি থোৱা আছে আৰু সেইখিনি সৈতে বনামগৈ বহুত দিন খোৱাও নাই ভেদাইলতা এইবিলাক ঔষধি গুণ থকা বস্তু খাব লাগে তাকে বনাওঁগৈ মইনো কেনেকৈ বনাওঁ আপোনালোকক দেখাম চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো এইখিনি মই ধুনীয়াকৈ যোগাৰ কৰি লৈছোঁ আলু কাটি লৈছোঁ আৰু এই আদা নহৰু নৰসিংহ ভেদাইলতা গুণৰ বিষয়ে ক'বই নালাগে বিষ বেমাৰৰ কাৰণে ভাল জয়ায়ুৰ কাৰণে ভাল গেছৰ কাৰণে ভাল আৰু মাজে মাজে খাব লাগে খোৱাই নহয় এইবিলাক বস্তু খাই থাকিব লাগে ঔষধি গুণ থকা পাত এইবিলাক খাব লাগে আৰু এইখিনি মই ধুনীয়াকৈ বটি ল'লোঁ পেষ্ট কৰি ল'লোঁ আৰু আদা নহৰু জালুক আচলতে জালুক বেছিকৈ দিলে ভাল লাগে সেইটো কাৰণে জালুক অলপ বেছিকৈ পিচি লৈছোঁ আৰু এইখিনি মই বইল কৰি ল'ম আলুখিনি তেতিয়া আলুখিনি সিজি যাব বইল কৰি ল'লে ভাল হ'ব বনাবৰ কাৰণে
আৰু মই কেৰাহীখন পাতি ললো কেৰাহীত মাছ ভজা আছিল মাছখিনি আগেই ভজা হল আৰু তেলখিনি গৰম হ'বলৈ দিছো আৰু আৰু তেজপাত দুটা দি দিছো তেজপাত কিটা ফুটি আহিলে মই পিয়াজ দি দিম পিয়াজ ইমান নিদিলেও হয় নহৰু দিও তেল মাৰিব পাৰি মই পিয়াজ অলপ দিছো আৰু পিয়াজ দি থকা অভ্যাস আছে পিয়াজ দিলে ভাল লাগে তেল মাৰোতে সেই কাৰণে পিয়াজখিনি দি লৈছো পিয়াজখিনি অলপ সময় ৰঙচুৱাকৈ ভাজি লম তাৰ পিছত আদা নহৰু দিম আদা নহৰু পেষ্ট কৰি লৈছো মই অলপ গুটাকৈ একেবাৰে মিহিকৈ পেষ্ট কৰা নাই এখিনি মই ধুনীয়াকৈ ভাজি লম লৰাই লৰাই অলপ সময় ফুটিলে মই ইয়াতে হালধি দি দিম আৰু ইয়া আলু দেখিছেনে ধুনীয়াকৈ সিজি গল আলুখিনি প্ৰেছাৰত দিছিলোঁ মই এটা চিটি দি আৰু ইয়া হালধি দি দিলোঁ এইখিনি ধুনীয়াকৈ ধুনীয়া গোন্ধ এটা আহিছে মানে একদম খাম খাম লগা গোন্ধ এটা আহি গৈছে আৰু আলুখিনি মই ভাজি ল'ম আলুখিনি ধুনীয়াকৈ মছলাখিনি সোমাই যোৱালৈকে ভাজিম অইন একো মছলা কিন্তু মই ব্যৱহাৰ নকৰোঁ একে জালুক আৰু মানে কেঁচা জলকীয়া এইখিনিয়ে ব্যৱহাৰ কৰিম পেকেট মছলা মই একোৱে নিদিওঁ যিহেতুকে ঘৰুৱাভাৱে বনাইছোঁ একেবাৰে চিম্পুলকৈ কিন্তু খাবলৈ বহুত টেষ্টি হয় মই এনেকৈয়ে বনাওঁ আৰু সকলোৱে জানে বনাবলৈ সকলোৱে বনোৱা পদ্ধতিবিলাক অলপ বেলেগ বেলেগ হয় সেইটো কাৰণে মই বনাইছোঁ কেনেকৈ আপোনালোকক দেখালোঁ আৰু মই অলপ পানী দি দিলোঁ মানে গৰম পানী কৰি ৰাখিছিলোঁ গৰম পানী দিলে সোনকালে হ'ব সেইটো কাৰণে গৰম পানী দি দিলোঁ আলুখিনি অলপ সময় ভাজি আৰু কেঁচা জলকীয়া দিছোঁ এয়া লোকেল মাছ মাছ চব মিক্স মাছ আছে মানে শ'ল মাছ গৰৈ মাছ আৰু কাৱৈ মাছ এনেকৈ যোৱাকালি অনা হৈ আছিলে মাছখিনি ফ্ৰাই কৰা আছিলে আৰু ইয়াত ধুনীয়াকৈ তৰকাৰীখিনি উতল আহিছে ইয়াতে মই এতিয়া যোনখিনি পেষ্ট কৰি ৰাখিছিলোঁ সেইখিনিও দি দিম আৰু জালুক গোটেইখিনি দি দিছোঁ জালুক যিমান দিয়ে সিমান ভাল লাগে আৰু এইখিনি পেষ্টখিনি পেষ্টখিনি মই ধুনীয়াকৈ দি দিছোঁ অলপ সময় সিজাই ল'ম আৰু কিছুমানে আগতীয়াকৈ মানে পেষ্ট মানে যোনটো বনাই থৈছোঁ মই সেইখিনি ভাজি লয় মই এনেকৈ বনাওঁ এনেকৈ বনালেও টেষ্টি হয় খাব পাৰে আপোনালোকে বনাই মই যেনেকৈ বনাইছোঁ আপোনালোকৰ মতে বনাবও পাৰে মই যেনেকৈ বনাইছোঁ তেনেকৈও বনাব পাৰে এয়া ধুনীয়াকৈ উতল আহিছে আৰু মই মাছখিনি দি ল'ম অলপ অলপকৈ মাছ লগতে দি দিলে মানে ফুটি আছে যিহেতুকে উতল আহি আছে গাত পৰি যাব সেইকাৰণে লাহে লাহে এপিচ এপিচকৈ দি লৈছোঁ মাছখিনি ধুনীয়াকৈ উতল আহক মাছখিনিত মানে তৰকাৰী গোন্ধটো সোমাই যাওক আৰু তৰকাৰীখিনিতো মাছ মানে মিক্স হৈ যাওক তেতিয়া ভাল লাগিব সেইটো কাৰণে অলপ সময় ঢাকি ৰাখি দিম মই অলপ সময় ঢাকি ৰাখি দিয়াৰ পিছত ৰখাই দিম আৰু এয়া 10 মিনিটমানৰ পিছত মই চাইছোঁ ঢাকনখন উদঙাই এয়া ধুনীয়াকৈ মানে মাছ অলপ সিজি গৈছে তৰকাৰীৰ লগত মিক্স হৈ গৈছে আৰু মাছখিনি এইখিনি হৈ গ'ল এতিয়া মই ৰাখি দিম নৰসিংহ ভেদাইলতাৰ জোল জালুকীয়া জোল আপোনালোকে বনাই ট্ৰাই কৰি চাব পাৰে ধুনীয়া হৈছিলে খাবলৈ কাৰণে এয়া মই অফ কৰি দিলোঁ হাই গাইজ আমাৰ খোৱা বোৱা হৈ গ'ল আৰু মাছৰ আঞ্জাখিনি খাবলৈ বহুত টেষ্টি লাগিছিলে বহুত দিনৰ মূৰত খালোঁ আৰু এতিয়া ৰেষ্ট কৰিলোঁ আৰু সময়ো হ'লহি আৰু ৰকি শুই আছে তাকো আহাৰ খোৱালোঁ দুপৰীয়া আহাৰ এতিয়া তাক অলপ মানে কাঁহৰ চিৰা খুৱাওঁগৈ সি নাখায় খাদ্যৰ লগত দিলে নাখায় সেইটো কাৰণে অলপ চিপ্ছ দি অলপ জুচ জবৰদস্তি কৰি খুৱাব লাগিব এইটো তাৰ কফৰ চিৰাপ তাকে অলপ খুৱাওঁগৈ নাখাবই বহুত কষ্ট হয় খুৱাবলৈ আৰু ঔষধখিনি খুৱাই লৈ তাক অলপ খেলাম তাৰপিছত আকৌ ভৰাই থৈ দিম তাৰ ঘৰটোত পিঞ্জৰাটোত থাকিবলৈ টান পায় সি অকলে সেইটোত খেলি থাকিলে ভাল পায় কিন্তু কোনে তাৰ লগত ইমান খেলি থাকিব টাইমো নাই সেইটো কাৰণে অলপ সময় উলিয়াই খেলাই লওঁ আৰু ঔষধখিনিও খুৱাই লওঁ চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো এয়া আমাৰ ৰকি এয়া দেখিছে কি উৎপাত অকণমান ভাল হৈছে যে ঔষধ খুৱাই আনিছো তাক এয়া দেখিছে কামুৰিবলৈ কি উৎপাত কৰি আছে এইটো অকণমান ভাল হৈছে আৰু ভাল হলে কিমান যে উৎপাত হব তাৰ এইটো খীণালে কিন্তু বহুত খীণালে কিন্তু উৎপাতটো ভাল হলে মানে উৎপাত আহি যায় এইটো তেতিয়া তাৰ লগত অলপ খেলিম তাৰপিছত ভৰাই থওঁ বেছি সময় নথওঁ আৰু মহ আহিব তাৰ কাঠুৱাটো ভৰাই থৈ দিম এই দেখিছে কি দুষ্ট এতিয়া যদি কাপোৰ এখন দিয়ে দলিয়াই লৈ ফুৰিব কাপোৰখন দাঁত কেইটা গজিছে যে সৰু সৰু গাখীৰ খোৱা দাঁত কি কামুৰি ফুৰে সেইকেইটাই শুনালে পাতল হৈ গল এইটো
তেতে হলে আজি ভিডিওটো ইমানতে সমাপ্ত কৰো বুলি ভাবিছো ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জনাবলৈ না পাহৰিব আৰু মোৰ চেনেলটো যদি নতুনকৈ চাই আছে তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি বেল বাটনটো প্রেস কৰি দিব তেতিয়া মই নতুন ভিডিও দিলে আপোনালোকে আপডেট বিলাক পোন প্ৰথমে পাই যাব তেতিয়া হলে আজি লৈ বাই